আপুনি টকা পইচাৰ সঠিক ব্যৱহাৰ কেনেকৈ কৰিব এই ভিডিঅ'টোৰ শেষলৈকে চাওক আৰু এই ভিডিঅ'টোত আপোনালোকক দেখুওৱা হ'ব আপোনাৰ টকা পইচাৰ সঠিক ব্যৱহাৰ কেনেকৈ কৰিব বা আপুনি নিজৰ ব্যৱসায়ত কেনেকৈ স্বাৱলম্বী হ'ব। সকলো ব্যক্তিৰে এটা সপোন থাকে, তেওঁৱে ভালকৈ কৰ্মসংস্থাপন কৰা। সেইকাৰণে পৰিয়ালৰ প্ৰয়োজনীয় বস্তুবোৰ যোগান ধৰিবলৈ টকা পইচাৰ বহুতেই প্ৰয়োজন। সেয়েহে আমি সদায় এটা ভাল ব্যৱসায় বা এটা চাকৰি ক্ষেত্ৰত ঘূৰি ফুৰোঁ। গতিকে এই ভিডিঅ'টো চাওক, আপোনালোকে নিশ্চয় বহুতখিনি ইয়াৰ পৰা সকাহ পাব বুলি আশা কৰিলোঁ। পতি-পত্নী হিচাপে আপোনালোকে হয়তো এজনে আনজনৰ লগত টকা পইচাৰ বিষয়ে কথা নাপাতিবও পাৰে, কিন্তু টকা পইচাৰ বাবে বিবাহিত জীৱনত সমস্যা হ'বলৈ কেতিয়াও নিদিব। এজনে আনজনৰ ওপৰত ভৰসা কৰক আৰু টকা পইচাৰ খৰচ কৰাৰ বিষয়ে মিলিজুলি নিৰ্ণয় লওক, কাৰণ এজনে আনজনৰ লগত এই কথা পাতিলেহে সদায় লাভ হ'ব। প্ৰথমতে বহি তাৰ কিমান খৰচ আৰু তাক এটাবলৈ সমৰ্থ আছে নে নাই ইয়াক গণনা নকৰা তোমালোকৰ মাজত কোন আছে? আপোনালোকে টকা পইচা কেনেকৈ খৰচ কৰিব, ইয়াৰ বাবে একেলগে বহি আলোচনা কৰাটো উচিত। আপোনাৰ হাতত টকা পইচা আছে বুলিয়ে যে কিবা কিনিব লাগে এনে নহয়। ধাৰ লোৱাৰ পৰা সদায় দূৰৈত থাকক, অৰ্থাৎ আপোনাৰ প্ৰয়োজন নহ'লে কাৰো পৰা ধাৰ নল'ব। মাহৰ শেষত যদি আপোনাৰ হাতত অলপ টকা পইচা থাকে, তেনেতে সেই টকা কি কৰিব তাৰ বিষয়ে দুয়োজনে আলোচনা কৰক, অৰ্থাৎ নিজৰ পতি পত্নীৰ মাজত এই কথাটো আলোচনা হোৱাটো অতিকৈ গুৰুত্বপূৰ্ণ। মাহৰ শেষত যদি আপোনাৰ টকা পইচাৰ নাটনি হৈছে, তেনেহ'লে খৰচ কম কৰিবলৈ নিৰ্দিষ্ট পৰিকল্পনা কৰক। উদাহৰণস্বৰূপে হোটেলত কিনি খোৱাৰ পৰিৱৰ্তে নিজৰ ঘৰতে ৰান্ধি খাওক, অৰ্থাৎ অনাহকে আপুনি টকা পইচাৰ খৰচৰ পৰা নিজকে পৰিত্ৰাণ পাব। আপোনাৰ উপাৰ্জন আৰু খৰচৰ বিষয়ে সংগীক জনাওক। আৰ্থিক বিষয়বোৰৰ ওপৰত গভীৰ নিৰ্ণয় লোৱাৰ সময়ত আপোনাৰ সংগীৰ লগত এই কথাখিনি আলোচনা কৰক। টকা পইচাৰ বিষয়ত এজনে আনজনৰ লগত মুকলিভাৱে যোগাযোগ ৰাখিলে আপোনাৰ বিবাহিত জীৱন শান্তিপূৰ্ণ হ'ব। এই কথাখিনি সঁচাকৈ গুৰুত্বপূৰ্ণ, আপুনি ভালদৰে চাব। আপুনি কি কৰিব পাৰে, এজনে আনজনৰ লগত আলোচনা নকৰাকৈ এক সীমিত পৰিমাণৰ খৰচ পাতি কৰিবলৈ দুয়োজনে সন্মতি হওক, কাৰণ দুয়োজনে বুজাবুজি থাকিলে আপোনাৰ টকা পইচাৰ বিষয়ে কিবা সমস্যা হোৱাৰ আগতে সংগীৰ লগত আলোচনা কৰক, কাৰণ এজনে আনজনৰ লগত এই কথাখিনি আলোচনা কৰিলেহে আপোনালোকৰ সংসাৰখনো সদায় সুখী হৈ পৰিব। নিঃসন্দেহ টকা পইচাৰ পৰিয়ালৰ বাবে আৱশ্যক, কিন্তু টকা পইচাৰ বাবে আপোনাৰ বিবাহিত জীৱনত কেতিয়াও সমস্যা আহিবলৈ নিদিব, কাৰণ আনন্দ উপভোগ কৰিবলৈ ধনী হোৱাৰ প্ৰয়োজন নাই। টকা পইচাই আপোনাৰ বিবাহিত জীৱনক সুখী কৰি তুলিব নোৱাৰে। গতিকে আপোনাৰ ওচৰত যি আছে তাকে লৈ সন্তুষ্ট থাকক, সদায় হাঁহি থাকক। ঈশ্বৰৰ লগত থকা আপোনাৰ সম্পৰ্কক কেতিয়াও শেষ জ্ঞান নকৰিব। যদি আপুনি এইদৰে কৰে, তেনেহ'লে আপোনাৰ পৰিয়াল সুখী হ'ব আৰু যি হোৱা ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰিব। এই কথাখিনি সঁচাকৈ গুৰুত্বপূৰ্ণ। আমাৰ বহুতৰে কেতিয়াবা কয়, হে ভগৱান, মোৰনো কিয় পইচা পাতি? এই কথাষাৰ কেতিয়াও আপুনি উচ্চাৰণ নকৰিব, কাৰণ আপুনি যি কৰ্ম আছে সেই কাম কৰি যাওক। সদায় যি আছে তাকে লৈ সুখী থাকিবলৈ চেষ্টা কৰক।